হেল্ল' কিডিজ, কি খবৰ? আজি আকৌ আহিছোঁ এটা নতুন ভিডিঅ'ৰ সৈতে। সঁচা কথা ক'বলৈ গ'লে মই এফালে ফুৰিবলৈহে আহিছিলোঁ ভণ্টিহঁতৰ লগত, কিন্তু আহি থাকোঁতে ইমান ধুনীয়া গাঁও আৰু তাৰ কিনাৰতে নদী আৰু চাৰিওফালে পৰিৱেশটো দেখি মনটো ইমানেই ভাল লাগিলে। তাত মানে আমি কেইজনী ফটো আৰু ভিডিঅ' থাকিবই নোৱাৰিলোঁ, সেইকাৰণে বোলো অলপ কৰি লওঁ, আপোনালোককো দেখাওঁ। কিন্তু টিকলু দুজনী মানে ওচৰে ৰৈ আমাক চাই হাঁহি আছিলে আৰু বোলো সিহঁতকো উঠাই লওঁ। টিকলু দুজনী মানে হাঁহি আছে, চাওক এইফালে চাওঁ, হাঁহি দিয়া পালোঁ চাওক চেচু একদম ল'ৰালি কাললৈ মনত পৰি গ'ল জানেনে। আগতে যেতিয়া এনাহঁতৰ ঘৰত থাকোঁ তেতিয়া পথাৰলৈ যাওঁ, এনেকৈ চেচু খান্দিব যাওঁ। এতিয়া কিমান বছৰৰ পাছত চেচু খাবলৈ পাইছোঁ। তাৰপিছত আমি ঘৰলৈ ঘূৰি আহিলোঁ আৰু ঘৰলৈ ঘূৰি আহি দেখিলেনে মোৰ এই আধা চেলোৱা হৈ থকা এই কৰাই থকাখন বনাবলৈ কাৰণে মোৰ ওচৰত ঊল নাছিলে, ঊলো লৈ আহিলোঁ। কিন্তু এই ঊলটো বনাবলৈ বহুত কষ্ট হয়, তো কণ্টিনিউ কৰিছোঁ। সম্পূৰ্ণ হ'লে ভালকৈ দেখাম। তো আজিলৈ আহিছোঁ, আকৌ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে। বাই বাই।